Friends সকল যোৱাটো কাৰ্বিআংলং ডিস্ট্ৰিক্টৰ ভিডিঅ'টোত কেইটামান ইম্পৰ্টেন্ট পইণ্ট থাকি গ'ল সেইখিনি পইণ্ট আপোনালোকে মই সেই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিখি থৈছোঁ সো আপোনালোকে গৈ তাত চাই ল'ব আজি এই ভিডিঅ'টোত মই অটোনমাস ডিস্ট্ৰিক্ট লোকসভা কনষ্টিটুৱেন্সিৰ বিষয়ে আলোচনা কৰিম অটোনমাস ডিস্ট্ৰিক্ট লোকসভা কনষ্টিটুৱেন্সি হৈছে অসমৰ 14খন লোকসভা কনষ্টিটুৱেন্সিৰ এখন আৰু এই লোকসভা কনষ্টিটুৱেন্সিটো 3 নম্বৰ লোকসভা কনষ্টিটুৱেন্সি হয় অসমৰ তেনেকৈ অসমত 14খন লোকসভা কনষ্টিটুৱেন্সি আছে আৰু 126 ষ্টেট লেজিসলেটিভ এছেম্বলি কনষ্টিটুৱেন্সি আছে আৰু এই অটোনমাস ডিস্ট্ৰিক্ট লোকসভা কনষ্টিটুৱেন্সিয়ে তিনিখন ডিস্ট্ৰিক্টক সামৰি থাকে সেইকিখন হৈছে ডিমা হাছাও কাৰ্বিআংলং আৰু ৱেষ্ট কাৰ্বিআংলং আমি কাৰ্বিআংলং বুলি ক'লে ইষ্ট কাৰ্বিআংলংকে বুজো তো এই তিনিখন ডিস্ট্ৰিক্টক অটোনমাস ডিস্ট্ৰিক্ট লোকসভা কনষ্টিটুৱেন্সিয়ে সামৰি আছে আৰু এই লোকসভা কনষ্টিটুৱেন্সিয়ে 5খন ষ্টেট লেজিসলেটিভ এছেম্বলি কনষ্টিটুৱেন্সিছক সামৰি আছে বা ষ্টেট লেজিসলেটিভ এছেম্বলি সিটছক সামৰি আছে ষ্টেট লেজিসলেটিভ এছেম্বলি সিটছ বা কনষ্টিটুৱেন্সিক আমি বিধান সভা কনষ্টিটুৱেন্সি বুলিও কওঁ এই বিধানসভা বা বিধানসভা সিট বুলি কওঁ এই বিধানসভা 5খন বিধানসভা সিট অসমৰ 126খন বিধানসভা বা ষ্টেট লেজিসলেটিভ এছেম্বলি কনষ্টিটুৱেন্সিৰ অন্তৰ্গত হয় অসমত 126খন ষ্টেট লেজিসলেটিভ এছেম্বলি সিটছ আছে আমি জানো তাৰ এই 5খন অন্যতম আৰু এই 5খন বিধানসভা সিট বা ষ্টেট লেজিসলেটিভ এছেম্বলি কনষ্টিটুৱেন্সিছ কোন কিখা ডিস্ট্ৰিক্টৰ অন্তৰ্গত হাফলংটো হৈছে ডিমা হাছাও ডিস্ট্ৰিক্টৰ অন্তৰ্গত বোকাজান হাওৰাঘাট আৰু ডিফু ইষ্ট কাৰ্বিআংলং ডিস্ট্ৰিক্টৰ অন্তৰ্গত আৰু বৈঠালাংছু ৱেষ্ট কাৰ্বিআংলং ডিস্ট্ৰিক্টৰ অন্তৰ্গত ডিমা হাছাও ডিস্ট্ৰিক্টত এখনেই ষ্টেট লেজিসলেটিভ এছেম্বলি কনষ্টিটুৱেন্সি আছে কাৰণ ইয়াত জনসংখ্যা কম তো এৰিয়া ডাঙৰ হ'লেও জনসংখ্যা কম আৰু এই অটোনমাস ডিস্ট্ৰিক্ট লোকসভা কনষ্টিটুৱেন্সিৰ মিনিষ্টাৰ অফ পাৰ্লিয়ামেণ্ট কোন হয় হৰেন সিং বে হয় মনত ৰাখিব আৰু এই অটোনমাস ডিস্ট্ৰিক্ট লোকসভা কনষ্টিটুৱেন্সি সিট আৰু 5খন ষ্টেট লেজিসলেটিভ এছেম্বলি কনষ্টিটুৱেন্সি সিটসমূহ কেৱল মাত্ৰ STৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে তেনেকৈ কৰিমগঞ্জ লোকসভা সিটটো SCৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে আৰু কৰিমগঞ্জ লোকসভা কনষ্টিটুৱেন্সিৰ অন্তৰ্গত ৰাতাবাৰী বিধানসভা কনষ্টিটুৱেন্সিটো SCৰ কাৰণে সংৰক্ষণ কৰি ৰখা হৈছে তেনেকৈ আন সংৰক্ষণসমূহ মই নেক্সট ভিডিঅ'ত আলোচনা কৰিম সো আপোনালোকে মোৰ চেনেলটো লাইক আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ